অসৰু অসৰু মাই তৰাদৈ অবুকুখন মোৰ বিষাইল কেতিয়ানো লগে পাম মনৰ কথা ক'বলৈ অন্তৰ মৰম থাকিলে মৰম লগাই লগাই অন্তৰ মৰম থাকিলে চেনে লগাই লগাই তুমি মোৰ লাহৰি তুমি মোৰ আদৰি তুমি মোৰ এণ্ডাৰৰ চাকি অন্তৰ মৰম থাকিলে মৰম লগ ঘাই লগাই অন্তৰ মৰম থাকিলে চেনী লগাই লগাই বিৰত পানী নহ'লে কদম ফুল নুফুলে কলিকে মৰ উলি যায় বিৰত পানী নহ'লে কদম ফুল নুফুলে কলিকে মৰ উলি যায় ঔষধ মাই তৰা দৈ অকুখৰ মূৰ বিষাই নোলগে ব্ৰাহ্মণৰ কথা ক'বলৈ দাদাই মোক সৰু ভাই বনাইছে মোৰ নাম আছিলে নৱৰালি দাদাই দিছে তোমাৰ নাম মই নৱৰ দিলোঁ তুমি মোৰ সৰু ভাই সেই তেতিয়াৰ পৰা তুমি মোৰ গোটেইটো তুমি চাব লাগিব মই তেতিয়াৰ পৰা দাদাৰ লগত মই আৰু আছোঁ আছোঁ আঠ বছৰ দাদাৰ লগত মই আছোঁ স্বীকৃতি দিলে যে তুমি থাকিব লাগিব তুমি থাকিব লাগিব তুমি মোৰ সৰু ভাই আর দাদা জীবন মাটি মাতি বারি আসলে দাদা লগত জুখি মাপি দাদাই মো ঘর বাই বানাইছে যে তুমি মোট সরুবাই তুমি থাকি লাগবে দাদার মানে আট বছর দাদার আসল আইসি কত চাহ বনায় দিছো লেটি চেটির কৰিছোঁ করি ঘর সব ধুনকে রাখি রাখি পেলায় দাদাই আর খুব মরম করেছে আচ্ছা মরম করার পিছতে আর দাদার আসো আর থাকুন দাদার গোটে বাউন্ডারি সব মানে ফুলের বাগিচা বানাইছো ধুনিয়াকে বনাই দিছো দাদা বনাই দিয়ে পেলায় পিছনে দাদা মোক খুব মৰম কৰে তেতিয়া দাদা ইয়া ফাংশন গায় ফাংচনত তাদের ফাংশন কৰে আমাৰ তাতেই যায় কাজিৰঙা দেখে এইবিলাক মানে চলি থাকে চামলিমানোর বহুত গীত আমাৰ সেই এই নিজৰ কোনো হিসাব নাই পাৰোঁ সিমানখিনি মই দাদাৰ পৰা মই চাইছো আৰু দাদা মোকো মৰমো কৰিছে কিছুমান কথা মই শিকাইছ এটার পৰা কিছুমান গীত লগত মই ফাংচনত যাও এই কিছুমান গীত দাদাৰ মই ৰাখি থৈছোঁ শিকিছোঁ দাদাই তেতিয়া ঘৰৰ পৰা মোক ক'লে নৱ তুমি এই মূলাটো লৈ লোৱা মই অলপ হেৰি নদীৰ ফালে যাম গ'লোঁ গৈ পেলাই অলপ বৰশী টোপিয়ালে টোপিয়াই পেলাই এটা চেঙেলী মাছ পালে তেতিয়া মোৰ গছত নবৰ এই মূলাটো লৈ আহ তাত বহি কাজিৰঙাৰ গীত যিটো কাজিৰঙা সেই গীতটো দাদাই তাত ৰছী আনিছে আনি পেলাই দাদাৰ ঘৰতে চব কামটো তেওঁ বনাই লৈছে সেই গীতটো আমাৰ ইয়াতো ক'ৰবাত গাইছে এতিয়া দাদাই মোক ধুতিৰ ধান মোক খাবলৈ দিছে আৰু মোৰ চাৰিশ চল্লিছ টকা মোক দৰমহা দিছে আৰু দাদাই খেতি পূৰা কৰিছে চবফালে খেতি কৰিছোঁ অলপ খেতি কৰা নাই খেতি কৰোঁতে তেতিয়া দাদাই আৰু মোক কৈছে তই খেতি ধৰি ধান তই খাবি মাহে মাহে এমনি এমনি কৰি ধান খাবি মই তই নাথাকোৱেই সেইফালে ফালে ঘূৰি থাকোঁ তই হিচাপ কৰি একো একোণ ধান কৰি তই খেতাৰত তই দেখি ৰাখিবি তই খেতি কৰি তই খাই থাকিবি আর দাদার মই খেতে খেতি মানে সব করছো আর চিকরি মারি দাদার যেমন সম্পত্তি আছে ছয় বিঘা দাগ সেইটো হেৰি কৰি মই পকার পোষ দাদাই মই দ কৰি গাঁত খান্দি দাদা দাদাই তাত এই পকার পোষ দাদাৰ পৰা মই ছুটি দাদাই তুমি এটা ভাল মানুহ রাখি তেতিয়া তুমি ছুটি এতিয়া সোড় নেওক মই রাখি পেলাই ঘর মলাই আজ্ঞে দিছো মই শিল্পপাণ চন্দ্ৰ ফুকনে কুঠৰিক অসমৰ মানচিত্ৰত বিন্দু বিন্দু হিচাপে চিহ্নিত কৰিবলৈ সৰুপুৰুষাৰ্থ কৰিছিল আৰু সেই চন্দ্ৰ ফুকনৰ ঘৰতে ঘৰ চোৱা হিচাপে আছিল নৱৰালী চন্দ্ৰ ফুকনদেৱে আমাৰ প্ৰতিনিধিৰ জৰিয়তে ভূপেন দালৈ আহ্বান জনাইছিলে যে সেউজীয়া মনজিতে সেউজীয়া কুঠৰিলৈ আহক থাকক সি ইয়াত মাজে সময়ে ভূপেন্দাই সন্মতি জনাইছিল আৰু চন্দ্ৰ ফুকনদেৱক এডোখৰ মাটি চাবৰ বাবে অনুৰোধ কৰিছিল আৰু ইতিমধ্যে সেই মাটি কিনা হৈছিল ভূপেন্দাৰ সন্মতিত যেতিয়া মাটি কিনা হ'ল তেতিয়া এই নৱৰআলীক লগত লৈ চন্দ্ৰ ফুকনদেৱে গোপীমণ্ডলৰ স সহযোগত শিকলিত আনি মাটিখিনি চঞ্জি লৈছিল আৰু ভূপেনদা উপস্থিত আছিল প্ৰায় আঠ বছৰ কাল ভূপেন্দাৰ অতি বিচ বিশ্বস্ত হিচাপে ঘৰচোৱা হিচাপে নৱৰআলী থাকে তাৰপিছত চুৰেণ নেওগক গোলাঘাটৰ পৰা আনি উপেন বৰুৱাৰ জৰিয়তে তাত পুনৰ সংস্থাপিত কৰে কিয়নো নৱৰআলীৰ হৃদয়ত ভূপেনদাই তেওঁক জাতি ভাই কৰি লৈছিল আৰু নৱৰ আলিৰ হৃদয়ত ভূপেন্দ্ৰাৰ স্মৃতি সদায় সজীৱ হৈ আছে কিন্তু আৰু চৰকাৰেও প্ৰথম যেতিয়া কেবিনেট বহে বিজেপি চৰকাৰৰ সৰ্বানন্দ সোণোৱালৰ মাজুলীত তাত কেবিনেটৰ ডিচিশ্যনত কুঠৰি ঘৰটো সংৰক্ষণ কৰাৰ এটা প্ৰস্তাৱ ৰাখি বাহিৰে বাহিৰে আমাৰ বিধায়ক মহোদয় আৰু সৰ্বানন্দ সোণোৱালদেৱ কুঠুৰী ঘৰলৈ আহিছিল সেই সেইবাৰ মই কলিয়াবৰ শিশু বিদ্যাপীঠত জন্মদিন পাতিছিলোঁ গতিকে মই যাব পৰা নাছিলোঁ কিন্তু সেই এটা পাঁচবছীয়া কাৰ্যকাল যোৱাৰ পিছত দ্বিতীয় কাৰ্যকালতো আজিও হোৱা নাই এতিয়া আইনী পেৰ মেৰ পেচত সেইটো সোমাই পৰিছে আৰু তলা বন্ধ কৰি আমাৰ ভূপেন্দ্ৰ প্ৰেমিকসকলক ভূপেন্দাক সেই তাত শ্ৰদ্ধা জনোৱাৰ ক্ষেত্ৰত বাধা দিছে গতিকে মই ভাবোঁ ভূপেনদাৰ বিচনাখনো নষ্ট হৈ গৈছে খহি গৈছে ধাম জুজাল ভাগি পেলাই বৰ দুখ লাগিছে এইখিনি দেখি পেলাই মোৰ চকু পানী ওলাই গৈছে গতিকে অসম চৰকাৰলৈ আমি অনুৰোধ জনাওঁ যে অসমৰ মাছ কঁকাল বা মধ্যমণি কু কুঠৰিত যদি ভূপেনদাৰ স্মৃতি ৰাখি এটা যদি বিশেষ সাংস্কৃতিক প্ৰকল্প কৰে তেন্তে সেইটো অসমৰ বাবেই গৌৰৱৰ কথা হ'ব আৰু বিভিন্ন পৰ্যটকে আহি ভূপেনদাৰ চিন্তা চেতনাক মানে বহুলভাবে প্রসার করার ক্ষেত্র হিসাবে সি পরিগণিত হব গতি আমি মনে পানে আশা রাখি বগিচার ছি ঝুমুর ঝুমুর নী ফুড়ে ধেমালি চাম্পা নহরে নাম সামিনী ফিরস্তারে ঘর বিচারি পাবানন্দ পাবা বলে নাখে ফুলে নাক ফুলে। জয়ান বুলালি হে চম্পা নহয় মোরে নাম সামিনী সর্দারে বলে কাম কাম বাবু বলে ধরে আন বলে সাহেবটা পিটের সামিজে আনিলে আসাম আপুনি বিচরা বাতরি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড করবল স্ক্যান করক এই কিউ আর কোড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন আপ